আজি সূর্যবিল গাঁৱত বনৰী হাতীয়ে ৰাতি 12টা বজাত আহি এজনী মহিলা তিৰোতাক মাৰিছে, লগতে ঘৰ ভাঙিছে। আৰু আজিৰ পৰা প্ৰায় 3 বছৰ ধৰি এই অঞ্চলত বনৰী হাতীৰ তাণ্ডৱ চলি আছে। ইয়াৰ পূৰ্বেও জামুল গাঁৱত 2জন ব্যক্তি হাতীয়ে মাৰিছে। গতিকে চৰকাৰক আহ্বান আমাৰ, ইয়াৰ পৰা হাতী ৰেস্কিউ কৰি জনসাধাৰণ যাতে সুকলমে থাকিবৰ বাবে ব্যৱস্থা কৰি দিয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।